নমস্কার ৰাজ্যৰ কৃষকসকলৰ বাবে এই মুহূৰ্তত এটা ডাঙৰ খবৰ আমি আপোনালোকৰ বাবে লৈ আহিছো পিএম কিষাণ যে সন্মান নিধি আছে আৰু এই সমগ্র নিধিৰ অন্তৰ্গত প্ৰায় 2000 টকা কৃষকসকলে অতি শীঘ্ৰে একাদশ কিস্তিৰ ধন লাভ কৰিবলৈ সক্ষম হ'ব কিন্তু যদিহে আপুনি e-KYC কৰা নাই তেতিয়া হলে এইবাৰ এই সন্মান নিধিৰ টকা আপুনি নাপাব আৰু ইয়াৰ বাবে মাজত মাত্ৰ দুটা দিনহে আছে First on time, it is a খবৰ তো আমি আপোনালোকক জনায় আছো পিএম কিষাণৰ টকা পোৱা কৃষক সকলৰ বাবে এটা ডাঙৰ খবৰ অতি শীঘ্ৰে কেন্দ্ৰ চৰকাৰে একাদক কিস্তিৰ ধন মুকলি কৰি দিব অৰ্থাৎ 2000 টকা অতি শীঘ্ৰে আপোনাৰ একাউণ্টত সোমাব কিন্তু ইয়াৰ বাবে আপুনি এটা কাম কৰিব লাগিব আৰু সেই কাম যদি আপুনি কৰা নাই তেতিয়া হলে আপোনালোকে এই ধন নাপাব 31 মেৰ ভিতৰত সম্পূৰ্ণ কৰক e-KYC হাতত মাত্ৰ দুটা দিন আপোনালোকৰ ওচৰত আছে যদিহে e-KYC আপুনি কৰা নাই এতিয়া লৈকে তেতিয়া হলে একাদশ কিস্তিৰ যি পিএম কিষাণৰ ধন আছে কৃষক সন্মান নিধিৰ যি ধন আছে সেয়া আপোনালোকে লাভ কৰিবলৈ সক্ষম নহয় কিয়নো ভাৰত চৰকাৰে এইবাৰ e-KYC বাধ্যতামূলক কৰিছে এই e-KYC কিদৰে সম্পূৰ্ণ কৰিব কৃষক সন্মান নিধিৰ বাবে সেই প্ৰক্ৰিয়াটো আমি আপোনালোকক কৈ দিছোঁ pmkisan.gov.in এই ৱেবছাইটত আপোনালোকে লগ ইন কৰক এই ৱেবছাইটলৈ প্ৰথমতে আপুনি যাব লাগিব আৰু এই ৱেবছাইট যোৱাৰ লগে লগে তাত আপোনালোকে স্পষ্টভাৱে দেখা পাব ইয়াৰ ৱেবছাইটৰ সোঁকাষে আপোনালোকে দেখা পাব e-KYC বুলি এটা অপশ্যন থাকিব আমি সমগ্ৰ প্ৰক্ৰিয়াটো বৰ্ণনা কৰি দিম e-KYCত আপোনালোকে ক্লিক কৰিব লাগিব ইয়াৰ পাছত আপোনাৰ যি আধাৰ কাৰ্ড আছে আধাৰ নম্বৰ আপুনি এণ্টাৰ কৰিব লাগিব আধাৰ নম্বৰটো আপুনি এণ্টাৰ কৰি দিয়ক e-KYCৰ সেই অঞ্চলটোত গৈ আৰু তাৰ পাছত চাৰ্চ অপশ্যনত আপোনালোকে ক্লিক কৰিব লাগিব আধাৰ নম্বৰ এণ্টাৰ কৰি দিয়াৰ লগে লগে চাৰ্চত ক্লিক কৰাৰ লগে লগে এই প্ৰক্ৰিয়া আৰম্ভ হৈ যাব ইয়াৰ পাছত আপুনি কি কৰিব আধাৰৰ সৈতে আপোনাৰ যিটো মোবাইল নাম্বাৰ লিংক হৈ আছে সেই মোবাইল নম্বৰটো এণ্টাৰ কৰক অৰ্থাৎ আপোনাৰ যিটো মোবাইল ফোন আপোনাৰ আধাৰ কাৰ্ডৰ সৈতে লিংক হৈ আছে সেই মোবাইল ফোনটো আপুনি এণ্টাৰ কৰিব লাগিব ইয়াৰ পাছত আপোনালৈ এটা অ'টিপি নাইবা ওৱান টাইম পাছৱৰ্ড আহিব আৰু এই অ'টিপিটো আপুনি এণ্টাৰ কৰি দিয়াৰ লগে লগে e-KYC প্ৰক্ৰিয়া সম্পূৰ্ণ হৈ যাব সেই প্ৰক্ৰিয়াটো মাত্ৰ কেইটামান মুহূৰ্তৰ পিছতে আমি আপোনালোকক ৱেবছাইটত গৈ কিদৰে এপ্লাই কৰিব সমগ্ৰ প্ৰক্ৰিয়াটো বুজাই দিম কিন্তু পুনৰবাৰ জনাই আছোঁ যে পিএম কিষাণ সন্মান নিধিৰ বাবে এটা ডাঙৰ খবৰ একাদশ কিস্তিৰ ধন অতি সোনকালেই চৰকাৰে মুকলি কৰিব আপোনালোকৰ একাউণ্টত 2000 টকাকৈ সোমাব কিন্তু তাৰ বাবে এইবাৰ e-KYC কৰাটো বাধ্যতামূলক আপুনি e-KYC কৰিবই লাগিব অন্যথা আপোনাক চৰকাৰে টকা নিদিয়ে হেল্পলাইন নম্বৰকেইটাও লৈ লওক 011-243-00606 প্ৰথমটো হেল্পলাইন নম্বৰ আমি আপোনালোকক জনাই আছো আন এটা হেল্পলাইন নম্বৰ হৈছে 155-261 এই নম্বৰকেইটাতো কল কৰি আপুনি কিছু তথ্য লাভ কৰিব পাৰে যে সমগ্ৰ প্ৰক্ৰিয়া কিদৰে কৰিব পৰা যায় কিন্তু খৰধৰ কৰক যিসকলে পিএম কিষাণৰ ধন ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ কৃষকসকলে পায় তেওঁলোকৰ বাবে মাজত মাত্ৰ দুটা দিন আছে 31 তাৰিখ শেষৰটো দিন 31 মেৰ ভিতৰত যদি আপুনি e-KYCৰ কাম সম্পূৰ্ণ নকৰে তেতিয়াহ'লে পিএম কিষাণ সন্মান নিধিৰ একাদশ কিস্তিৰ ধন আপোনাৰ একাউণ্টত নোসোমায় অৰ্থাৎ 2000 টকা আপুনি লাভ নকৰিব গতিকে e-KYCৰ সম্পূৰ্ণ প্ৰক্ৰিয়াটো আপুনি ৱেবছাইটত গৈ কৰিব পাৰে সেই ৱেবছাইটটো আমি আপোনালোকক কৈ আছোঁ যে সেইটো ৱেবছাইটত আৰু কিদৰে কৰিব তাৰ প্ৰক্ৰিয়া দেখুৱাম কিন্তু e-KYC যদি নকৰে একাদশ কিস্তিৰ ধন আপোনালোকে নাপায় চৰকাৰে e-KYC কৰাটো বাধ্যতামূলক কৰিছে পিএম কিষাণ সন্মান নিধিৰ বাবে প্ৰধানমন্ত্ৰীৰ যি কৃষক সন্মান নিধি আছে তাৰ বাবে e-KYC কৰাটো সম্পূৰ্ণ বাধ্যতামূলক 31 মেৰ ভিতৰত এই প্ৰক্ৰিয়া আপুনি সম্পূৰ্ণ কৰিব লাগিব আমি সম্পূৰ্ণ প্ৰক্ৰিয়াটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম যে কিদৰে আপুনি e-KYC আপডেট কৰিব পাৰিব তাৰ তথ্য আমি আপোনালোকৰ বাবে লৈ আহিবলৈ চেষ্টা কৰিছোঁ আৰু এই মুহূৰ্তত আমি ষ্টুডিঅ'লৈ আহিছোঁ আমি জনাই আছোঁ এই বিশেষ খবৰটো মাত্ৰ দুটা দিন আছে গতিকে অতিকৈ গুৰুত্বপূৰ্ণ প্ৰথমতে আপুনি ক'ত যাব প্ৰথমতে ৱেবছাইটটো হৈছে pmkisan.gov.in এই ৱেবছাইটটোত আপুনি প্ৰথমতে ক্লিক কৰক www.pmkisan.gov.in এই ৱেবছাইটটোত যোৱাৰ লগে লগে এই ৱেবছাইটটো যেতিয়া খোল খাব এই ৱেবছাইটটোত আপোনালোকে দেখিব সম্পূৰ্ণভাৱে লিখি থোৱা হৈছে যে e-KYC ইজ মেণ্ডেটৰী ফৰ পিএম কিষাণ ৰেজিষ্টাৰ্ড ফাৰ্মাৰ্ছ অৰ্থাৎ পিএম কিষাণত যিসকল কৃষক ৰেজিষ্টাৰ্ড হৈ আছে তেওঁলোকৰ বাবে e-KYC বাধ্যতামূলক OTP বেছড e-KYC ইজ এভেইলেবল অন পিএম কিষাণ পৰ্টেল ডেডলাইন ফৰ e-KYC ফৰ অল পিএম কিষাণ বেনিফিচিয়াৰিজ হেজ বিন এক্সটেণ্ডেড টিল 31 মে 2022 অৰ্থাৎ 31 মে 2022 আৰু মাত্ৰ দুটা দিন আছে এই 31 তাৰিখৰ ভিতৰতে আপুনি এই কাম
সম্পূৰ্ণ কৰিব লাগিব আজি 29 মে অন্যথা আপুনি এবাৰ একাদক কৃষ্টিৰ ধন নাপাব এতিয়া কোত যাব লাগিব এই ওয়েবসাইটটো যদি আপুনি হু কাখে চাই ফার্মার্স কর্নার বুলি এটা অপচন আছে আপোনালোকে যদি যায় এই ফার্মার্স কর্নারত সম্পূৰ্ণ তথ্য থাকে বেনিফিশিয়ারি স্ট্যাটাস বেনিফিশিয়ারি লিষ্টৰ পৰা আৰম্ভ কৰি ইয়াৰ যেতি e-KYC নিউ বুলি দি থোৱা হৈছে মই সিনমা কিছু জুম কৰি ওচৰৰ পৰা দেখুৱাবলৈ অনুৰোধ কৰিছো ইয়াত e-KYC বুলি যেটো অপচন আছে e-KYC টো অপচনত আপুনি ক্লিক কৰিব লাগিব এই অপচনটো যেতিয়া আপুনি ক্লিক কৰিব তাৰ পাছত আধাৰ নম্বৰ এন্টাৰ কৰিবলৈ এটা অপচন আহিব হয়তো এই মুহূৰ্তত ওয়েবসাইটটোত হ্যাং মাৰি আছে কিন্তু ইয়াত আপোনালোকে এই ওয়েবসাইটটোতে সেই e-KYC ক্লিক কৰি দিয়াৰ লগে লগে দেখা পাব যে আধাৰ নম্বৰ আপুনি এন্টাৰ কৰিব লাগে আৰু আধাৰ নম্বৰ এন্টাৰ কৰাৰ প্ৰক্ৰিয়াটো অহাৰ লগে লগে তাত আপুনি আধাৰ নম্বৰ দিব লাগিব আপোনাৰ OTP আহিব এই সম্পূৰ্ণ প্ৰক্ৰিয়া সম্পূৰ্ণ আহি গল এই মুহূৰ্তত আমি আপোনালোকক দেখুৱাইছো এয়া চাওক এই তাত ক্লিক কৰি দিয়াৰ লগে লগে OTP বেছড e-KYC এই যেটো অপচন আহি গল ইয়াত আপুনি আধাৰ নম্বৰ নিজৰ আধাৰ নম্বৰটো যিটো আপোনাৰ ৰেজিষ্টাৰ্ড হৈ আছে আধাৰ নম্বৰটো আপুনি ইয়াত দি দিব লাগিব আধাৰ নম্বৰ দিয়াৰ পিছত চাৰ্চত ক্লিক কৰক চাৰ্চত আপুনি ক্লিক কৰি দিয়াৰ লগে লগে ইয়াৰ প্ৰক্ৰিয়াটো আমি বুজাই দিছোঁ যে আপোনাৰ মোবাইল নম্বৰটো যিটো মোবাইল নম্বৰ লিংক হৈ আছে সেই মোবাইল নম্বৰটো আপুনি দিব লাগিব আপোনাৰ মোবাইল নম্বৰত এটা OTP আহিব OTPটো এণ্টাৰ কৰি দিয়াৰ লগে লগে এই OTP বেছড e-KYC সম্পূৰ্ণ প্ৰক্ৰিয়াটো সমাপন হৈ যাব গতিকে PM কিষাণ সন্মান নিধি পুনৰবাৰ কৈ দিছোঁ মাজত আজি 29 তারিখ আর 31 তারিখের ভিতর আপনি করব লাগিব প্রথমতে কত যাব pmkisan.gov.in ওয়েবসাইটত যাব ওয়েবসাইটত লিখি থোৱা হৈছে e-KYC is mandatory for PM Kisan registered farmer OTP based e-KYC is available তাৰ লগতে হেল্পলাইন নম্বৰ কেটাও লৈ লওক হেল্পলাইন নম্বৰ কেটাও দি থোৱা হৈছে ইতিমধ্যে জনাইছো 155261 এইটো এটা হেল্পলাইন নম্বৰ ইয়াতো আপুনি কল কৰিব পাৰে অধিক তথ্যৰ বাবে আৰু আনটো হৈছে 011-243-00606 এই দুইটা হেল্পলাইন নম্বৰ এই দুইটা হেল্পলাইন নম্বৰতো আপুনি তথ্য লাভ কৰিব পাৰে নাইবা নিয়েৰেষ্ট CSC চেণ্টাৰ মে বি কণ্টেক্টেড ফৰ বায়োমেট্ৰিক বেছ KYC কাষতে থকা CSC চেণ্টাৰলৈ আপুনি যাব পাৰে কিন্তু আটাইতকৈ সহজ উপায় হৈছে pmkisan.gov.in-ত গৈ ফাৰ্মাৰ্ছ কৰ্ণাৰত গৈ e-KYC-ত আপুনি ক্লিক কৰি দিব e-KYC-ত ক্লিক কৰি দিয়াৰ লগে লগে এইদৰে আপুনি OTP বেছড e-KYC আহি যাব ইয়াত আপুনি আধাৰ নম্বৰ সুমুৱাই দিয়ক চাৰ্চ কৰক ইয়াৰ পিছত আপোনাৰ ফোন নম্বৰ এণ্টাৰ কৰক আপোনাৰ ফোন নম্বৰলৈ OTP আহিব আৰু সেই OTP আপুনি দি দিয়াৰ লগে লগে e-KYC প্ৰক্ৰিয়া সম্পূৰ্ণ হৈ পৰিব কিন্তু যদিহে আপুনি e-KYC সম্পূৰ্ণ নকৰে চিন্ময় দূৰৰ পৰা দেখুৱাবলৈ অনুৰোধ কৰিছোঁ e-KYC যদি সম্পূৰ্ণ নকৰে তেতিয়াহ'লে একাদক কিস্তিৰ যি 2000 টকা যি অতি শীঘ্ৰে চৰকাৰে হয়তো প্ৰদান কৰিব দুই এদিনৰ ভিতৰতে সেই টকা আপুনি লাভ কৰিবলৈ সক্ষম নহ'ব আমি পুনৰবাৰ আপোনালোকক জনাইছোঁ এটা বিশেষ খবৰ বিশেষকৈ কৃষকসকলৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ যে PM কিষাণৰ যিসকলে টকা পায় 2000 টকা যিসকলে একাউণ্টত লাভ কৰিব তেওঁলোকে 31 মেৰ ভিতৰত e-KYC প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিব লাগিব